আমাৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ। আজি আমি ফিউচাৰ টেন্সৰ বিষয়ে কথা পাতিম। ফিউচাৰ টেন্সক অসমীয়াত ভৱিষ্যৎকাল বুলিও কোৱা হয়। আপুনি যদি আমাৰ চেনেলটোলৈ নতুনকৈ আহিছে, ডেছক্ৰিপশ্যনত থকা লিংকত গৈ আপুনি আগৰ ভিডিঅ'বোৰ চাব পাৰিব। প্ৰেজেণ্ট টেন্স আৰু পাষ্ট টেন্সৰ দৰে ফিউচাৰ টেন্সৰো 4টা ভাগ আছে। সেইকেইটা হৈছে চিম্পল ফিউচাৰ টেন্স, ফিউচাৰ কণ্টিনিউৱাছ টেন্স, ফিউচাৰ পাৰফেক্ট টেন্স আৰু ফিউচাৰ পাৰফেক্ট কণ্টিনিউৱাছ টেন্স। চিম্পল ফিউচাৰ টেন্স। আমি চিম্পল ফিউচাৰ টেন্সৰ বাক্য এটা লিখিবলৈ ছাবজেক্ট, উইল বা শেল, ভাৰ্ব আৰু অবজেক্ট লাগিব। যেতিয়া আমি ভৱিষ্যতৰ কোনো পৰিকল্পনাৰ বিষয়ে কওঁ, তেতিয়া চিম্পল ফিউচাৰ টেন্সৰ ব্যৱহাৰ কৰোঁ। উদাহৰণস্বৰূপে, আই উইল গ' টু দিল্লী টুমৰো। মই কাইলৈ দিল্লীলৈকে যাম। ইয়াত ভৱিষ্যতে কৰিবলগা কাম এটাৰ পৰিকল্পনাৰ বিষয়ে কোৱা হৈছে। গতিকে এনেধৰণৰ বাক্য আমি চিম্পল ফিউচাৰ টেন্সত লিখিব লাগিব। ভৱিষ্যতে কোনো কাম এটা হোৱা বা নোহোৱাৰ ক্ষেত্ৰত যদি আন এটা কাম হোৱা বা নোহোৱাটো নিৰ্ভৰ কৰে, তেনেহ'লে যিটো কামৰ ওপৰত নিৰ্ভৰ কৰে সেইটোত চিম্পল প্ৰেজেণ্ট টেন্স আৰু বাকী কামটোত চিম্পল ফিউচাৰ টেন্স ব্যৱহাৰ কৰা হয়। উদাহৰণস্বৰূপে, ইফ ইট ৰেইনছ আই শ্বেল নট গ' আউট। ইয়াত দুটা কামৰে এটা কামৰ ওপৰত আনটো কামে নিৰ্ভৰ কৰিছে। অৰ্থাৎ যদি বৰষুণ দিয়ে তেতিয়া মই বাহিৰলৈ নাযাওঁ। ইয়াত মই বাহিৰলৈ যোৱা কামটো বৰষুণ দিয়া বা নিদিয়াৰ ওপৰত নিৰ্ভৰ কৰিছে। গতিকে যিটো কামৰ ওপৰত নিৰ্ভৰ কৰে সেই কামটো আমি চিম্পল প্ৰেজেণ্ট টেন্সত লিখিব লাগে আৰু আনটো কাম আমি চিম্পল ফিউচাৰ টেন্সত লিখিব লাগে। চিম্পল ফিউচাৰ টেন্সৰ কেইটামান উদাহৰণ আলোচনা কৰা হওক। শ্বি উইল কল ইউ ইন দ্য ইভিনিং। তাই আপোনাক আবেলি ফোন কৰিব। দে উইল গ' টু মাৰ্কেট টুমৰো। কাইলৈ তেওঁলোক বজাৰলৈ যাব। উই উইল ৱাটছ এ মুভি টু নাইট। আমি আজি ৰাতি এখন চিনেমা চাম। ইট উইল ৰেইন ইন দ্য ইভিনিং। আজি আবেলি বৰষুণ দিব। আই শ্বেল ভিজিট মাই গ্ৰেণ্ড মাদাৰ নেক্সট ছানডে। অহা ৰবিবাৰে মই মোৰ আইতাৰ ওচৰলৈ যাম। বৰ্তমান ইংৰাজী ভাষাত শ্বেলৰ ব্যৱহাৰ খুব কম কৰা দেখা যায়। লিগেল ডকুমেণ্টছ বা ফৰ্মেল টোনত কথা কোৱাৰ বাহিৰে আন ক্ষেত্ৰত আইৰ লগতো উইলেই ব্যৱহাৰ কৰা হয়। ফিউচাৰ কণ্টিনিউৱাছ টেন্স। আমি ফিউচাৰ কণ্টিনিউৱাছ টেন্সৰ বাক্য এটা লিখিবলৈ ছাবজেক্ট, উইল বি বা শ্বেল বি, ভাৰ্ব, ING আৰু অবজেক্ট লাগিব। ভৱিষ্যতে কোনো এটা কাম চলি থাকিব বুজাবলৈ আমি ফিউচাৰ কণ্টিনিউৱাছ টেন্সৰ ব্যৱহাৰ কৰোঁ। উদাহৰণস্বৰূপে, হি উইল বি ছিংগিং ইন দ্য ইভিনিং। তেওঁ আবেলি গান গাই থাকিব। ইয়াত কামটো ভৱিষ্যতে চলি থাকিব বুজাইছে। ভৱিষ্যতৰ কোনো কথা নম্ৰভাৱে সোধাৰ ক্ষেত্ৰত ফিউচাৰ কণ্টিনিউৱাছ টেন্সৰ ব্যৱহাৰ কৰা হয়। উদাহৰণস্বৰূপে, ৱেন উইল ইউ বি ছাবমিটিং ইউৰ এছাইনমেণ্ট। আপুনি আপোনাৰ এছাইনমেণ্ট কেতিয়া ছাবমিট কৰিব? এই বাক্যটোত কথাটো নম্ৰভাৱে সোধা হৈছে। এনেধৰণৰ বাক্যৰ বাবে আমি ফিউচাৰ কণ্টিনিউৱাছ টেন্সৰ ব্যৱহাৰ কৰিব লাগিব। ফিউচাৰ কণ্টিনিউৱাছ টেন্সৰ কেইটামান উদাহৰণ আলোচনা কৰোঁ আহক। আই উইল বি ষ্টাডিং ফৰ মাই এক্সাম টুমৰো ইভিনিং। মই কাইলৈ আবেলি পৰীক্ষাৰ বাবে পঢ়ি থাকিম। হি উইল বি ৱাটছিং টিভি এট দিছ টাইম টুমৰো। কাইলৈ এই সময়ত তেওঁ টিভি চাই থাকিব। আই উইল বি ৱৰ্কিং অন মাই প্ৰজেক্ট অল ডে। মই গোটেই দিনটো মোৰ প্ৰজেক্টটোৰ ওপৰত কাম কৰি থাকিম। দে উইল বি ডিছকাছিং দ্য নিউ প্লেন ইন দ্য মিটিং। তেওঁলোকে মিটিঙত নতুন প্লেনটোৰ বিষয়ে আলোচনা কৰিব। উই উইল বি ৱেইটিং ফৰ ইউ এট দ্য ষ্টেচন। ষ্টেচনত মই আপোনাৰ বাবে অপেক্ষা কৰি থাকিম। ইয়াৰ পাছত আছে ফিউচাৰ পাৰফেক্ট টেন্স। ফিউচাৰ পাৰফেক্ট টেন্সৰ বাক্য এটা লিখিবলৈ আমাক ছাবজেক্ট, উইল হেভ বা শ্বেল হেভ, ভাৰ্ব অফ পাষ্ট পাৰ্টিচিপল আৰু অবজেক্ট লাগিব। ভৱিষ্যতৰ কোনো এক নিৰ্দিষ্ট সময়ৰ ভিতৰত সম্পন্ন হোৱা কামৰ কথা বুজাবলৈ ফিউচাৰ পাৰফেক্ট টেন্সৰ ব্যৱহাৰ কৰা হয়। উদাহৰণস্বৰূপে, হি উইল হেভ কমপ্লিটেড দ্য প্ৰজেক্ট বাই নেক্সট উইক। তেওঁ অহা সপ্তাহৰ ভিতৰত প্ৰজেক্টটো শেষ কৰিব। ইয়াত কামটো ভৱিষ্যতৰ এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত শেষ হোৱাৰ কথা বুজাইছে। এনেধৰণৰ বাক্য আমি ফিউচাৰ পাৰফেক্ট টেন্সত লিখিব লাগে। ভৱিষ্যতে সম্পন্ন হ'বলগীয়া দুটা কামৰ যিটো বেছি আগতে হ'ব সেইটোত ফিউচাৰ পাৰফেক্ট টেন্স আৰু আনটোত চিম্পল প্ৰেজেণ্ট টেন্স ব্যৱহাৰ কৰা হয়। উদাহৰণস্বৰূপে, আই শ্বেল হেভ ৰিচ হোম বিফৰ ইট গ্ৰ'জ ডাৰ্ক। আন্ধাৰ হোৱাৰ আগতে মই ঘৰ পাব লাগিব। ইয়াত ভৱিষ্যতে হ'বলগীয়া দুটা কামৰ কথা উল্লেখ আছে আৰু এটা কাম আনটো কামৰ আগতে হ'ব লাগিব বুলি কোৱা হৈছে। গতিকে প্ৰথমতে হ'বলগীয়া কামটোত ফিউচাৰ পাৰফেক্ট টেন্সৰ ব্যৱহাৰ কৰিব লাগিব আৰু তাৰ পাছত হ'বলগীয়া কামটোত চিম্পল প্ৰেজেণ্ট টেন্সৰ ব্যৱহাৰ কৰিব লাগিব। সাধাৰণতে এট দিছ টাইম, বাই দিছ টাইমৰ লগত ফিউচাৰ টাইম যেনে টুমৰো, নেক্সট উইক, ইন জুলাই 2026 আদি থাকিলে বাক্যটো ফিউচাৰ পাৰফেক্ট টেন্সত লিখিব লাগে। মন কৰিবলগীয়া কথাটো হ'ল ফিউচাৰ পাৰফেক্ট টেন্সত ছাবজেক্টটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হ'লেও উইল হেভ লিখিব লাগে, উইল হেজ নহয়। কেইটামান ফিউচাৰ পাৰফেক্ট টেন্সৰ উদাহৰণ আলোচনা কৰোঁ আহক। আই উইল হেভ ফিনিছড ৰাইটিং মাই বুক বাই নেক্সট ইয়াৰ। অহা বছৰ মই মোৰ কিতাপখন লিখি শেষ কৰিম। শ্বি উইল হেভ ফিনিছড ইটিং বাই 8 AM। 8 বজাৰ ভিতৰত তাই খোৱা শেষ কৰিব। হি উইল হেভ ফিনিছড দ্য ৱৰ্ক বাই 10 PM। 10 বজাৰ ভিতৰত তেওঁ কামটো শেষ কৰিব। উই উইল হেভ ক্লিনড দ্য হাউচ বিফৰ দ্য গেষ্ট এৰাইভ। আলহী অহাৰ আগতেই আমি ঘৰটো চাফা কৰিব লাগিব। বাই টুমৰো হি উইল হেভ ফিনিছড ৰিডিং দ্য বুক। কাইলৈৰ ভিতৰত তেওঁ কিতাপখন পঢ়ি শেষ কৰিব। ফিউচাৰ পাৰফেক্ট কণ্টিনিউৱাছ টেন্স। ফিউচাৰ পাৰফেক্ট কণ্টিনিউৱাছ টেন্সৰ বাক্য এটা লিখিবলৈ ছাবজেক্ট,
উইল হেভ বিন বা শেল হেভ বিন, ভাৰ্ব, ING আৰু অবজেক্ট লাগিব। ভৱিষ্যতৰ কোনো এটা কাম নিৰ্দিষ্ট সময়লৈকে চলি থকা বুজাবলৈ ফিউচাৰ পাৰফেক্ট টেন্সৰ ব্যৱহাৰ কৰা হয়। উদাহৰণস্বৰূপে, হি উইল হেভ বিন ৱৰ্কিং অন দ্য প্ৰজেক্ট টিল নেক্সট উইক। তেওঁ অহা সপ্তাহলৈকে প্ৰজেক্টটোৰ ওপৰত কাম কৰি থাকিব। বৰ্তমান সময়ত ফিউচাৰ পাৰফেক্ট কণ্টিনিউৱাছ টেন্সৰ ব্যৱহাৰ সাধাৰণতে কৰা দেখা নাযায়। ভিডিঅ'টো ইমানলৈ চোৱাৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ। আমাৰ চেনেলটোৰ বিষয়ে আপডেট পাই থাকিবলৈ আপুনি আমাক ফেচবুক বা ইনষ্টাগ্ৰামত ফ'ল' কৰিব পাৰে। ভিডিঅ'টো সম্পৰ্কত আপোনাৰ কিবা ক'বলগীয়া থাকিলে কমেণ্ট কৰিবলৈ নাপাহৰিব। ধন্যবাদ।